মামাই বিস্ফোৰক শব্দেৰে বিস্ফোৰক কথা কৈ সমগ্ৰ অসমতে বিস্ফোৰণ ঘটাই দিলে জানেনে আপোনালোকে নমস্কাৰ সকলোকে মোৰ অন্য নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আপোনালোকে গমেই পায় যে মা মানে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সেইদিনাখন কৈছিলে যে অসমখনত মই বিস্ফোৰণ হোৱাটোৱে বিচাৰোঁ আৰু বিস্ফোৰণ হ'লেতো মানে সকলো কাম কৰিব পাৰি এনেকুৱা ধৰণৰ মন্তব্য তেখেতে কৈছিলে চাওক এনেকুৱা এটা কথা অসমৰ মুখ্যমন্ত্ৰী কৈছে যে সমগ্ৰ অসমতে বিস্ফোৰণ ঘটাব লাগে বা বিস্ফোৰণ হোৱাটো তেখেতে বিচাৰে আৰু এই শব্দটো কোৱাৰ পিছত বা এই কথাষাৰ কোৱাৰ পিছতে সমগ্ৰ অসমতে এটা বিস্ফোৰক ঘটিছে মানে কি কথা হ'ল এই বিস্ফোৰণ শব্দটো ইমানেই এটা ডাঙৰ কথা ক'লে তেওঁ অসমত বিস্ফোৰণ হোৱাটো বিচাৰে যদি এই কথাষাৰ সাধাৰণ লোকে ক'লেহেঁতেন হয়তো আজি সঁচাকৈ বিস্ফোৰক ঘটালে হয় আমাৰ মুখ্যমন্ত্ৰীয়ে কিন্তু আজি তেখেতে কৈছে আৰু সেইকাৰণে কি কৈছে নিজক বাচিবলৈ খিলঞ্জীয়াৰ হাতে হাতে সকলোৰে হাতে হাতে বন্দুক উঠাই দিব বিচাৰিছে বন্দুকটোকে উঠাই দিব বিচাৰিছে যে কেতিয়াবাতো থাকিব লাগিব ন নহ'লে বোলে অসমীয়া বুলি একোৱেই নাথাকিব সেইকাৰণেতো বন্দুক উঠাই দিব বিচাৰিছে মোকো লাগে বন্দুক আপোনালোকে আপোনালোকক লাগে নালাগে বন্ধুক আচলতে বন্দুকটো ল'ব যদি আমাৰ অসমৰ মুখ্যমন্ত্ৰী দিছে এতিয়া লাইচেঞ্চ দিব বিচাৰিছে লাইচেঞ্চ মানে দিয়াৰ কাৰণে এপ্লাইও কৰিব দিছে মুখ্যমন্ত্ৰীয়ে বন্দুক দিব বিচাৰিছে চাওক অসমৰ মুখ্যমন্ত্ৰী তেখেত আৰু তেখেতে আজি অসমখন সুৰক্ষিত কৰিব নোৱাৰে বা অসমখন যদি বিপথে গৈছে সৎপথে আনিব নোৱাৰে আৰু তেওঁ এতিয়া নিৰাপত্তাৰ কাৰণে সকলোকে পিষ্টল দিব বিচাৰিছে বন্দুক দিব বিচাৰিছে অস্ত্ৰ হাতে হাতে উঠাই দিব বিচাৰিছে নিজৰ নিৰাপত্তাৰ কাৰণে তে তাৰমানে কি গৃহ বিভাগ ব্যৰ্থ অসমখন চলোৱাৰ কাৰণে গৃহ বিভাগ ব্যৰ্থ হ'ল নে নহয় আজি মুখ্যমন্ত্ৰীয়ে ব্যৰ্থ আজি আমি দেখিবলৈ পাইছোঁ চাৰিওফালে উচ্ছেদ চলাই আছে উচ্ছেদ চলাই আছে বহুত মানুহৰ আজি হাহাকাৰ পানী এটোপিৰ কাৰণে বা খাবলৈ পোৱা নাই কাৰণে বহুত মানুহৰ হাহাকাৰ আমি দেখিছোঁ মিয়াখিনি বাদেই দিয়ক বহুত খিলঞ্জীয়াৰো ঘৰ উচ্চ কৰিছে সাহায্য দিয়া বুলি কৈছে কিন্তু এতিয়াও খিলঞ্জীয়াবিলাকে সাহায্য পোৱা নাই বহুত খিলঞ্জীয়া সাহায্য পোৱা নাই আমি দেখিবলৈ বা কিছুমান সংবাদ মাধ্যমক কোৱা শুনো যদি তেওঁলোকে সাহায্যই পোৱা নাই আজি তেওঁলোকে ৰেণ্টত থাকিব লগা হৈছে তেনেহ'লে কি সাহায্য দিলে উচ্ছেদৰ নামত কি কৰি আছে মামাই আচলতে বাবা ল'ব বিচাৰে উচ্ছেদ যদি কৰে তেনেহ'লে ভাবিছে খিলঞ্জীয়া বা মানে উজনি অসমৰ সেই অসমীয়া মানুহখিনি খিলঞ্জীয়া মানুহখিনি মোক ভাল পাব তেতিয়াহ'লে ছাব্বিছত মই মুখ্যমন্ত্ৰী আসনখন পাম এইটো ভাৱত তেওঁ আজি উচ্ছেদ কৰাই আছে আচলতে এইটো সম্ভৱ মিয়ান নামত বাংলাদেশীৰ নামত যি আজি উচ্ছেদ চাৰিওফালে কৰিছে এইটো মানে এতিয়া জল জট পথপৰত হৈ আছে খিলঞ্জীয়াকো উচ্ছেদ নকৰাকৈ থকা নাই আৰু এই উচ্ছেদ কৰা কাৰণে বা বাংলাদেশী খেদিম বুলি কোৱা কাৰণে বহুত মানুহে ভাল পাইছে খিলঞ্জীয়াখিনি ভাল পাইছে কিন্তু এটা কথা খিলঞ্জীয়াখিনি মোক ক'ব বিচাৰিছোঁ আপোনালোকে বহুত ভাল পাইছে থলুৱা মানে খিলঞ্জীয়া যিটোকে অসমীয়া আপোনালোকে বহুত গৌৰৱেৰে কৰিছে মুখ্যমন্ত্ৰী ভাল কাম কৰিছে বাংলাদেশী অসমখন দিবনে গতিকে বাংলাদেশী খেদি দিব বিচাৰিছে কিন্তু ক'ত খেদিছে ক'তোতো খেদা নাই এজনো বাংলাদেশী যোৱা নাই অসমৰ পৰা অসমতে আছে উচ্ছেদহে কৰিছে কিন্তু যোৱা নাই উচ্ছেদ কৰি সেই মাটিখিনি খিলঞ্জীয়াৰ নামত নামজাৰি হ'লনে সেই যে মাটিখিনি লৈছে চৰকাৰী মাটি খিনি লৈছে কেইজনে আমাক নাম জাৰি কৰিছে আপোনালোকে জানেনে সম্ভৱ সেই মাটিখিনি হয়তো আমাৰ নেতা বালি নেতাসকলৰ নামতো হ'ব পাৰে বা আদানী আম্বানীৰ হাতলৈ যাব পাৰে চাওক আজি কয় যে বাংলাদেশীৰ হাতত অসমখন যাব গতিকে বাংলাদেশীক খেদিব লাগে বাংলাদেশী ক'তো নাযায় যিখিনি এবাৰ ইয়াতে বাংলাদেশী আছে বুলি ভাবিছে এই বাংলাদেশখিনি ইয়াৰে ভাৰতীয় হয় ইয়াতে সকলো কাগজ পাতি আছে তেওঁলোকেতো অসমখন লৈ নাযায় কিন্তু আজি যে মুখ্যমন্ত্ৰীয়ে এইবিলাক কাম কৰি আছে এটা এটাকৈ বস্তু বিকি আছে আদানী আম্বানীৰ হাতত আপোনালোকে ভাবিছে নেকি যে আপোনালোকে বিক্ৰী নাযাব হয়তো আৰু কেইবছৰ পিছত বা অহা পাঁচ বছৰ যদি আমাৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হৈ থাকিব লগা হয় আদানী আম্বানীৰ হাতত গোটেই অসমখনে বিক্ৰী যাব তেতিয়া আদানী আম্বানীৰ ঘৰত আপোনালোকে যিখিনি খিলঞ্জীয়া বুলি নিজকে গৌৰৱ কৰে হয়তো এই খিলঞ্জীয়াখিনি আঠ ন হাজাৰ বা দহ হাজাৰ টকাৰ কাম কৰিব লাগিব লাগে সেনেকুৱা টাইপৰ হ'ব পাৰে মোৰ মনৰ ভাৱটো মই তেনেকৈ ভাবিছোঁ মানে এনেকুৱা ভাৱ হৈছে কাৰণ আদানী আম্বানীৰ ওচৰত তেওঁ সকলো বিক্ৰী কৰি গৈ আছে গতিকে অসমখন যে গোটেইখিনি বিক্ৰী নকৰিব তেনেকুৱা কোনো কথা নাই আজি ইমান মাটি তেওঁ উচ্ছেদ

থাকে যে দুৰ্নীতি মুক্ত অসম আগতে দুৰ্নীতিত আছিল অসমখন এতিয়া দুৰ্নীতি মুক্ত কৰিছে দুৰ্নীতিমুক্ত ক'ত পৰিছে এতিয়া মই সুধিব বিচাৰিছো সিদিনাখন অভিযন্তা সেই সৰু ছোৱালীজনী যশিতা দাস তাই মৰিলে তাই চুইচাইড নোটত লিখি থৈ গ'ল দুজন ব্যক্তিৰ নাম কিয় লিখি থৈ গ'ল উনৈছশ দুৰ্নীতিত আৰু তাইনীতিত ভৰি দিব বিচৰা নাছিল কাৰণে তাইৰ ওপৰত প্ৰেছাৰ পৰিছিল আৰু সেই প্ৰেছাৰত তাইক আচলতে মানসিকভাৱে হত্যা কৰোৱা হৈছিল আৰু তাই সেই মানসিক প্ৰেছাৰটো সহ্য কৰিব নোৱাৰি নিজকে নিজে আজি ইমান ডাঙৰ এটা মানে কাম কৰিব লগা হল কিয় হল এইবোৰ দুৰ্নীতি নহয় নেকি এইবোৰ আপুনি চকু কাণ দিছেনে দুৰ্নীতি কত নাই চাওক এতিয়া গম পালোঁ যিবিলাক মানে চৰকাৰী বিষয়া আছে তেওঁলোকে যদি দুৰ্নীতি নকৰে তেনেহ'লে এইখন চৰকাৰত চাকৰি কৰি থাকিব নোৱাৰে আমি গমেই পাইছোঁ যোৱাবাৰ কি হ'ল জন্মণি ৰাভাই এয়া চাই জন্মণি ৰাভাই কি হৈছে সেই নকলখনৰ সেই বেপাৰীবিলাক ধৰিব যোৱাৰ কাৰণে বা নকলখন ব্যৱসায়বিলাক ধৰাৰ কাৰণে হয়তো তাইৰো মৃত্যু হৈছিল তাইৰ সহকৰ্মীৰ হাততে শুনা কথা নিউজ পত্ৰ কোৱা কথা বা জন্মণি মাতৃ কোৱা অনুসৰি তাৰমানে কি দুৰ্নীতিমুক্ত আপুনি ক'ত ক'লে তাৰমানে দুৰ্নীতি লুতুৰ পুতুৰ হৈ থাকে আপোনাৰ বিষয়াসকল আৰু সেই বিষয়াসকলৰ লগত যদি কোনোবাই কাম কৰে চৰকাৰী বিষয়াই যদি নিকাভাৱে কাম কৰিব বিচাৰে হয়তো তেওঁৰ মৃত্যু হয় জন্মণি ৰাভে দুৰ্নীতি ভাল পোৱা নাছিলে সৎ পথত কাম কৰিছিল কাৰণে আজি জন্মণি ৰাভ এই পৃথিৱীৰ পৰা গুচি গ'ল আৰু সেই যশীদা দাস তাইয়ো দুৰ্নীতি ভাল পোৱা নাছিল সৎ পথেৰে কাম কৰিছিল কাৰণে তাইয়ো আজি পৃথিৱী এৰি যাব লগা হ'ল দুৰ্নীতি ক'ত নাই চবতে দুৰ্নীতি আপোনাৰ কামবিলাকত দুৰ্নীতিয়ে এতিয়া কাম বোলে সেই গৰু চোৰ গমেই পাই কংগ্ৰেছে কৈছিল বা নিউজে পত্ৰ পাইছোঁ আমি চব চেনেলতে পাই দিছে গৰু চুক্লে এটা শব্দ আপোনাৰে পালি নেতা আপোনাৰে নেতা কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই গৰু চুৰ কৰিছিল আৰু সেই গৰু চুৰৰ তদন্ত বিচৰাৰ কাৰণে কি ক'লে আপুনি চাৰিওফালে অসমত উচ্ছেদ অভিযান চলালে সেই বস্তুটো তল পেলাবলৈ কিন্তু তল পেলাই কিমান তল পেলাব কংগ্ৰেছে আকৌ উঠাব বা কেনেকুৱা হ'লেও যে গৰু চুৰ এটা নাম পাই গ'ল আপোনাৰ মজিয়াত সদনৰ মজিয়াত এটা গৰু চুৰ হৈ গ'ল এই কথাটো কোনে নাজানে গৈ সকলোৱে জানে গতিকে চাওক এতিয়া আপুনি যিমানে যি নকওঁক দুৰ্নীতিমুক্ত অসম বুলি কিন্তু আমি যদি খুচৰিবলৈ যাওঁ বা আমি যদি চাবলৈ যাওঁ আপোনাৰ ভিতৰ চৰাতে খুব বেছি দুৰ্নীতি চলি আছে সাধাৰণ ৰাইজে দুৰ্নীতি কৰা নাই দুৰ্নীতি কৰিছে আপোনাৰ মানুহখিনিহে দুৰ্নীতি কৰিছে সেই যশিতা দাসে কিয় মৰিব লগা হ'ল আপোনাৰেই মানুহ হয়তো এছ ডি অ' ডি চি সেইবিলাকে যাতে প্ৰেছাৰ দিছে দিয়াৰ কাৰণে তাই আজি চুইচাইড নোট নাম লিখি মৃত্যুমুখত পৰিলগা হ'ল সেই জন্মণি ৰাভাই দুৰ্নীতিমুক্ত কৰিবলৈ দুৰ্নীতি ভাল নাপাইছিল কাৰণে তাইৰো মৃত্যু হ'ল গতিকে আপুনি দুৰ্নীতিমুক্ত অসম কৰিব কৰিম বুলি কৈ এই কথাষাৰ কৈ আৰু অসমৰ ৰাইজক আপুনি লাজ নিদিব আপুনি এই কথাষাৰ ক'লে আপোনাৰ মুখত নতুন সভা নাপায় আপুনি দুৰ্নীতিমুক্ত কৰা নাই দুৰ্নীতি বেছিকৈ কৰিহে আছে সাধাৰণ ৰাইজক জুৰুলা জোবোলা কৰি পেলাইছে আপুনি সাধাৰণ ৰাইজক আপুনি মাৰি আছে বৰ্তমান সময়ত গতিকে আপুনি চিন্তা কৰক দুহেজাৰ ছাব্বিছত আপোনাৰ সেই চকীখন থাকিব নে লৰক ফৰক হৈ আছে নে যাবয়ে এই কথাটো চিন্তা কৰক আৰু উন্নতিৰ জখলা বগাবলৈ চেষ্টা কৰক উন্নতিৰ কাম কৰক দুৰ্নীতিটো বাদ দিয়ক হয় নে নহয় গেছ কমেণ্টত জনাব